আজি এসআইটিৰ সন্মুখত হাজিৰ হৈছে আৰু দুগৰাকী ৰাজপত্ৰিত বিষয়া সিআইডিৰ কাৰ্যালয়ত হাজিৰ প্ৰিয়ংকা ডেকা হাজিৰ হয় কৰ অধীক্ষক জয়ন্ত দলেও দুগৰাকীকে জেৰা চলাব আজি এসআইটিয়ে জয়ন্ত দলে আৰু প্ৰিয়ংকা ডেকাৰ বিৰুদ্ধে বক্ৰপথে চাকৰি লোৱাৰ অভিযোগ দুগৰাকীৰ বিৰুদ্ধে পৰ্যাপ্ত তথ্য লাভ কৰিছে এসআইটিয়ে পুনৰ আন দুগৰাকী ৰাজপত্ৰিত বিষয়াক তলব কৰা হৈছে এসআইটিৰ সন্মুখত ইতিমধ্যে উপস্থিত হৈছেগৈ দুগৰাকী ৰাজপত্ৰিত বিষয়া আৰু দুগৰাকীৰ বিৰুদ্ধে বক্ৰপথে চাকৰি লোৱাৰ অভিযোগ আছে এপিএসসি কেলেংকাৰ তদন্ত প্ৰক্ৰিয়া বৰ্তমানে এসআইটিয়ে অব্যাহত ৰাখিছে কিন্তু যথেষ্ট বিলম্ব বা লেহেমীয়া হোৱা দেখিবলৈ পোৱা গৈছে তদন্ত প্ৰক্ৰিয়াৰ গতি আৰু যি দুগৰাকীক আজি হাজিৰ হবলৈ নিৰ্দেশ দিয়া হৈছিল ইতিমধ্যে তেওঁলোক হাজিৰ হৈছে আজি জেৰাৰ সন্মুখীন হ'ব দুয়োগৰাকী ৰাজপত্ৰিত বিষয়া তেওঁলোকৰ বিৰুদ্ধে যথেষ্টখিনি তথ্য লাভ কৰিছে এসআইটিয়ে যাৰ পৰিপ্ৰেক্ষিতত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছিল আৰু সেই মৰ্মে উপস্থিত হৈছেগৈ দুয়োগৰাকী ৰাজপত্ৰিত বিষয়া কেনেধৰণেৰে তদন্ত চলে জেৰাৰ সন্মুখীন হৈ তেওঁলোকে কেনেধৰণৰ তথ্য সদৰি কৰে সেয়া যথেষ্ট মন কৰিবলগীয়া হ'ব সহযোগিতাত তেখেতসকলৰ কেনেধৰণৰ সেয়া যথেষ্ট গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে গ্ৰেপ্তাৰ হ'ব নেকি এই দুয়োগৰাকী ৰাজপত্ৰিত বিষয়া কি হয় কি নহয় পৰৱৰ্তী সময়ত গম পোৱা যাব কিন্তু যদি আমি এই দিনকেইটাত চাওঁ ইজনৰ পাছত সিজনকৈ ৰাজপত্ৰিত বিষয়াক তলব কৰিছে সোধা পোছা অব্যাহত ৰাখিছে পৰৱৰ্তী সময়ত যাবলৈ দিছে কিন্তু কেইজনমানক গ্ৰেপ্তাৰ কৰা হৈছে কেৱল মাত্ৰ কেইজনমানক গ্ৰেপ্তাৰ কৰিয়ে দায়িত্ব সামৰিব নেকি এসআইটি এনেধৰণৰ প্ৰশ্ন উত্থাপিত হৈ আছে আমি শেহতীয়া আপডেটখিনি জানিবৰ বাবে গৈছোঁ আমাৰ সাংবাদিক চিন্তুমণি শইকীয়াৰ কাষলৈ এই দুয়োগৰাকী ৰাজপত্ৰিত বিষয়াৰ বিৰুদ্ধে কেনেধৰণৰ তথ্য লাভ কৰিছে এসআইটিয়ে সামগ্ৰিক এপিএসসি কেলেংকাৰ তদন্ত সন্দৰ্ভত এতিয়ালৈ কি কি আপডেট আছে আমি সেইখিনি আপোনাৰ পৰা জানিব বিচাৰিছোঁ নিশ্চয়কৈ চিম্পি চাওক কিছু সময় পূৰ্বে এসআইটি অৰ্থাৎ সিআইডি কাৰ্যালয়ত আহি উপস্থিত হৈছে এসআইটিৰ নিৰ্দেশ মৰ্মে এই যি দুগৰাকী ব্যক্তিৰ কথা আপুনি উল্লেখ কৰিছে ৰাজপত্ৰিত বিষয়া দুয়োগৰাকী কৰ বিষয়া আৰু এই কৰ বিষয়া দুগৰাকী আহি ইতিমধ্যে প্ৰিয়ংকা ডেকা আৰু জয়ন্ত দলে আহি বৰ্তমান সময়ত উপস্থিত হৈছে আৰু কিছু সময়ৰ পিছতে তেওঁলোকৰ জেৰা চলিব গতিকে জেৰাৰ অন্তত তেওঁলোকক কি ধৰণে সোধা পোছা কৰা হয় বা তেওঁলোকৰ পৰা কি কি আৰু নতুন নতুন তথ্য লাভ কৰে সেই কথা উল্লেখ কৰিব পৰা যাব কিন্তু এই মুহূৰ্তত যদি আপুনি চাবলৈ যায় তেতিয়াহ'লে কেইটামান তথ্য যদি দিবলৈ বিচাৰোঁ তেতিয়াহ'লে সেইকেইটা তথ্য জনাৰ পিছত চকু আচলতে কপালত উঠিব প্ৰথমটো তথ্য হৈছে জয়ন্ত দলে ইংৰাজী বিষয়ত এপিএছচিৰ যি মেইনছ এক্সাম আছিলে সেই মেইনছ এক্সামত 71 নম্বৰ লাভ কৰিছিল কিন্তু 100 নম্বৰ বঢ়াই তেওঁক 171 নম্বৰলৈ এই নম্বৰ বৃদ্ধি কৰা হৈছিল ঠিক সমান্তৰালকৈ আন এখন প্ৰশ্নকাকত আছিলে তেওঁৰ সাধাৰণ বিজ্ঞানখনতো তেওঁ লাভ কৰিছিল 70 নম্বৰ তাতো 100 নম্বৰ বৃদ্ধি কৰি কৰা হৈছিল 177 নম্বৰ ঠিক সমান্তৰালকৈ বুৰঞ্জীত 87 নম্বৰ লাভ কৰিছিল আৰু বুৰঞ্জীৰ নম্বৰ বৃদ্ধি কৰা হৈছিল 151 নম্বৰলৈ অৰ্থাৎ ভাবক যে এপিএছচিৰ মূল পৰীক্ষাত উত্তীৰ্ণ নোহোৱাকৈ সেইগৰাকী জয়ন্ত দলে কৰ অধীক্ষক হ'ল আৰু কৰ অধীক্ষক হিচাপে তেওঁ কাৰ্য কৰি আছিল চাকৰি কৰি আছিল ঠিক সমান্তৰালকৈ প্ৰিয়ংকা ডেকাৰ যদি আপুনি চাবলৈ যায় প্ৰিয়ংকা ডেকাৰ আইন বিষয়ক প্ৰথমখন যিখন প্ৰশ্নকাকত আছিলে তেওঁ তাত লাভ কৰিছিলে 94 নম্বৰ কিন্তু তেওঁৰ সেই নম্বৰ বৃদ্ধি কৰি 114 নম্বৰ কৰা হৈছিল ঠিক সময়লৈকে দ্বিতীয়খন পেপাৰ লাভ কৰিছিল 62 নম্বৰ আৰু সেই 62 নম্বৰ বৃদ্ধি কৰি কৰা হৈছিল 102 অৰ্থাৎ কিমান নম্বৰ বৃদ্ধি কৰা হৈছে ঠিক সমান্তৰালকৈ প্ৰিয়ংকা ডেকাৰ যদি আপুনি আৰু এটা চাই ছ'চিয়লজিৰ প্ৰথমখন পেপাৰ আৰু সেইখনত লাভ কৰিছিল 93 কিন্তু সেই 93 বিপৰীতে হৈছিলগৈ 123 নম্বৰ অৰ্থাৎ কিমান কিমান নম্বৰ দুয়োগৰাকী কৰ অধীক্ষকৰ বৃদ্ধি কৰা হৈছিল সেই কথা এসআইটিৰ হাতত আছে এসআইটিয়ে সেই তথ্য লাভ কৰিছে আৰু সেই তথ্য লাভ কৰাৰ পিছতেই আজিৰ তাৰিখত হাজিৰ হোৱাৰ নিৰ্দেশ দিছিল আৰু সেই নিৰ্দেশ মৰ্মে বৰ্তমান সময়ত আহি উপস্থিত হৈছে গতিকে কিছু সময়ৰ পিছত সেই কথা স্পষ্ট হ'ব যে তেওঁলোকৰ তদন্তৰ বা তেওঁলোকৰ জেৰাৰ পিছত কি আচলতে নতুন নতুন তথ্য লাভ কৰে সেই কথা আমি জানিব পাৰিম কিন্তু এটা কথা ঠিক যে চিম্পি চাওক যিধৰণে আপুনি উল্লেখ কৰিছে বৰ্তমান সময়লৈকে 20 গৰাকীক তলব কৰিছিল আৰু আজিৰ তাৰিখত দুগৰাকীৰ সৈতে মুঠ 22 গৰাকী বিষয়া কেনেধৰণে তলব কৰা হৈছে আৰু এই 22 গৰাকী বিষয়াৰ ভিতৰত 5 গৰাকীক গ্ৰেপ্তাৰ কৰা হৈছে নন্দ সিং বাবুৰ যদি ধৰে তেতিয়াহ'লে মুঠ 6 গৰাকী ব্যক্তিক এতিয়ালৈকে এই এপিএছচি কেলেংকাৰীত এতিয়ালৈকে গ্ৰেপ্তাৰ কৰা হৈছে কিন্তু পৰিতাপৰ কথা যে সেই 5 গৰাকী প্ৰথম যি 5 গৰাকী বিষয়াক গ্ৰেপ্তাৰ কৰা হৈছিল তাৰ পাছৰ পৰা এতিয়ালৈকে কোনো এগৰাকী বিষয়াকো গ্ৰেপ্তাৰ কৰা হোৱা নাই কিন্তু তাৰ পৰিৱৰ্তে এসআইটিৰ হাতত সম্পূৰ্ণ তথ্য প্ৰমাণ সম্পূৰ্ণ লাভ কৰাৰ পিছতো কিহৰ কাৰণে প্ৰতিদিনে এজন বা দুজনকৈ এনেধৰণে সোধা পোছাৰ অন্তত ঘৰলৈ যাবলৈ দিয়া হৈছে তেওঁলোকক যাবলৈ দিয়া হৈছে তেওঁলোকক গ্ৰেপ্তাৰ কৰাৰ কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই সেইটো আটাইতকৈ ডাঙৰ প্ৰশ্ন আজিৰ তাৰিখত এই প্ৰশ্ন লৈ পেলাই অসমবাসীয়ে এতিয়া এটা বাট চাইছে যে
সঁচাকৈয়ে যদি তেতিয়াহ'লে তদন্ত চলিছে এইসকল ব্যক্তিও গ্ৰেপ্তাৰ হ'বনে নহয়, কাৰণ বক্ৰপথৰে তেওঁলোকে চাকৰি লৈছিল সেই কথা প্ৰমাণ হৈছে। ইতিমধ্যে বিপ্লৱ শৰ্মাৰ আয়োগে যিধৰণে আচলতে এই তথ্য প্ৰমাণসহ সকলোবোৰ দেখুৱাই দিছে, তাৰ পৰৱৰ্তী সময়তে চৰকাৰৰ নেতৃত্বত এনেধৰণে তদন্ত চলিছে আৰু তদন্ত চলাৰ পিছত যিকেইগৰাকী ব্যক্তি ইতিমধ্যে তথ্য প্ৰমাণ লাভ কৰিছে তেওঁলোকে কিধৰণে বক্ৰপথৰে চাকৰি লৈছিল, ৰাকেশ পালৰ নেতৃত্বত কিধৰণে চাকৰি লৈ তেওঁলোকে গিজ গিজাই আছিল এখন জিলাত বা এখন জিলাত তেওঁলোকে কাৰ্যনিৰ্বাহ কৰি আছিল বা সেই অঞ্চলৰ লোকসকলক কিধৰণে তেওঁলোকে প্ৰশাসনিক বিষয় আছে প্ৰশাসন কৰি আছিলে, সেই যন্ত্ৰটো যে এইসকলে কোনো নিজৰ প্ৰকৃত জ্ঞান নথকাকৈ কেৱল মাত্ৰ টকাৰ ভিত্তিত জ্ঞান সংগ্ৰহ কৰি টকাৰ লৈ টকাৰে জ্ঞান সংগ্ৰহ কৰি এখন জিলা চম্ভালি আছিলে। গতিকে ভাবক যে সেইসকল ব্যক্তিৰ হাতত কেনেধৰণে আচলতে এই বিষয়টো বা এখন প্ৰশাসনিক এখন চৰকাৰৰ প্ৰশাসন যন্ত্ৰটো কেনেধৰণে নিশ্চয়কৈ খুব পৰিতাপৰ আচলতে কথা, পৰিতাপৰ বিষয়। চিন্তুমণি, এই যে তলব কৰা হয়, জেৰা চলোৱা হয়, তাৰপাছত তেওঁলোকক যাবলৈ দিয়া হয়, ৰাইজৰ মনত এটাই প্ৰশ্ন উত্থাপিত হৈছে যে কাৰোবাৰ হস্তক্ষেপত চলি আছে নেকি এছ আই টিৰ এই তদন্ত প্ৰক্ৰিয়া, কেৱল মাত্ৰ ভেকু ভাওনাহে নেকি, এখন নাটক চলি আছে নেকি? ৰাইজৰ মনত কিন্তু এইটো প্ৰশ্ন উত্থাপিত হৈছে বা তদন্ত প্ৰক্ৰিয়া যিটো গতিত চলি আছে সেই গতিৰ পৰা কিন্তু সহজতে এই কথাটোৱে মনলৈ আহে, যদিহে কাৰোবাৰ হেঁচা আছে এছ আই টিৰ ওপৰত, প্ৰকৃতাৰ্থত কাৰ হেঁচাৰ বাবে এনেধৰণৰ লেহেমীয়া হৈছে তদন্ত প্ৰক্ৰিয়া? আৰু যিহেতু ৰাকেশ পাল পুনৰ জেৰাৰ সন্মুখীন হোৱাৰ সম্ভাৱনাৰ কথা ইতিপূৰ্বে উল্লেখ কৰা হৈছে, গতিকে সঁচাকৈয়ে জেৰাৰ সন্মুখীন হ'ব নেকি? যদিহে জেৰাৰ সন্মুখীন হয়, কেতিয়াকৈ জেৰাৰ সন্মুখীন হয়, এইখিনি তথ্য কিবা লাভ কৰিছে নেকি আপুনি? নিশ্চয়কৈ চাওক চিম্পি, যে আপুনি যিটো প্ৰশ্ন উত্থাপন কৰিছে যে কাৰোবাৰ আচলতে এছ আই টিৰ ওপৰত হেঁচা আছে নেকি, নিশ্চয়কৈ থাকিব পাৰে, কাৰণ যিধৰণৰ এটা যন্ত্ৰ চলি আছে বা যিধৰণৰ তদন্ত চলি আছে সেই তদন্ত প্ৰক্ৰিয়া যিটো হাৰত হ'ব লাগিছিল বা হোৱাৰ স্বত্তেও তেওঁলোকক গ্ৰেপ্তাৰ নকৰাৰ প্ৰমাণ থকাৰ পিছতো গ্ৰেপ্তাৰ নকৰাৰ কাৰণটোত কিন্তু মানুহৰ সন্দেহ উপজিব যে কাৰোবাৰ হয়তো নিশ্চয়কৈ ইয়াত হেঁচা আছে, যিহেতু মাত্ৰ পাঁচগৰাকী ব্যক্তিক গ্ৰেপ্তাৰ কৰিলে, তাৰপিছত কোনোগৰাকী ব্যক্তিক এতিয়া গ্ৰেপ্তাৰ কৰাৰ নামেই নোলোৱা হ'ল, কাৰণ তেওঁলোকক তদন্ত কৰিছে আৰু ঘৰলৈ যাবলৈ দিয়া হৈছে। যদি সেইটোৱে চলি থাকে তেতিয়াহ'লে কেনেধৰণে আৰু মানুহৰ বিশ্বাস থাকিব? মানুহৰ মাজত বিশ্বাসৰ বীজ ৰোপণ হৈছিলহে মাত্ৰ, তাৰ পৰৱৰ্তী সময়ছোৱাতেই কিন্তু দেখা পোৱা গ'ল যে এনেধৰণে সকলোকে যাবলৈ দিয়া হৈছে। আচলতে যাবলৈ দিয়া হোৱাৰ এই কথাটোৱে মানুহৰ মাজত পুনৰ সন্দেহৰ কিন্তু খোপনি লৈছে, যে মানুহে সন্দেহ কৰিছে প্ৰকৃতাৰ্থত এই তদন্ত কোনটো দিশে গৈছে বা এওঁলোকৰ এই যিটো স্বাৰ্থ আছে নেকি, কাৰোবাৰ স্বাৰ্থ বা কাৰোবাৰ হেঁচাৰ জৰিয়তে এনেধৰণে চলি আছে নেকি? ঠিক সমান্তৰালকৈ ৰাকেশ পালৰ কথা কৈছে যে ৰাকেশ পালৰ পুনৰ জেৰাৰ সন্মুখীন হ'ব পাৰে। সেইগৰাকী ৰাকেশ পালৰ সকলো তথ্য প্ৰমাণ লাভ কৰাৰ পিছত জেলৰ পৰা ওলাই আহিলে, আজিৰ তাৰিখত ৰাকেশ পালে ক'ৰবাত যদি সংগীতানুষ্ঠান কৰিছে, ক'ৰবাত সভা কৰিছে, এনেধৰণে ৰাকেশ পাল এতিয়া আছে, সেইগৰাকী ৰাকেশ পালৰ নেতৃত্বতেই 2013 চনৰ এই যি APSCৰ কেলেংকাৰী আছিলে, সেই কেলেংকাৰী চাওক কেনেধৰণে শিপাই গৈছিল, তলৰ পৰা ওপৰলৈকে কেনেধৰণে শিপাইছিল সেই কথা প্ৰমাণ হৈছে। প্ৰমাণ হোৱাৰ পিছতো কিন্তু এতিয়াও যিধৰণৰ ব্যৱস্থা আচলতে ল'ব লাগিছিল, হয়তো কোনোবাখিনিত সেই ব্যৱস্থাৰ পৰা চৰকাৰখনেই হওক বা প্ৰশাসনেই হওক বাদ পৰিছে, গতিকে তেওঁলোকে সেই যি ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল গ্ৰহণ কৰিব নোৱাৰাত আজিৰ তাৰিখত মানুহৰ মনত এটা সন্দেহ উপজিবই যে এইসকল ব্যক্তিক কিহৰ কাৰণে আজিৰ তাৰিখত পুনৰ যাবলৈ দিয়া হয়, জেৰা চলে দিনটো, দিনৰ দিনটো জেৰা চলাৰ অন্তত কিহৰ কাৰণে যাবলৈ দিয়া হয়, সেই প্ৰশ্ন কিন্তু উদয় হোৱাটো স্বাভাৱিক হৈ পৰিছে চিম্পি। হয় চিন্তুমণি, আপোনাক ধন্যবাদ জনাইছোঁ, পৰৱৰ্তী সময়ত আকৌ আহিম, এইখিনি কথা আমি আলোচনা কৰিম বা দুয়োগৰাকী ৰাজপত্ৰিত বিষয়াক জেৰা চলোৱাৰ সময়ত কোনখিনি তথ্য আহৰণ কৰিবলৈ এছ আই টিয়ে সক্ষম হয় বা যিখিনি অভিযোগ ইতিমধ্যে উত্থাপিত হৈছে বা তথ্য লাভ কৰিছে এছ আই টিয়ে সেইখিনি সন্দৰ্ভত কেনেধৰণৰ সহযোগিতা আগবঢ়াই দুয়োগৰাকী ৰাজপত্ৰিত বিষয়া, সেয়া পৰৱৰ্তী সময়ত আপোনাৰ পৰা আমি জানিম। কিন্তু ক'ব লাগিব তদন্ত গতি যথেষ্ট লেহেমীয়া হৈছে, এক প্ৰকাৰ ৰাইজে ভাবিবলৈ বাধ্য হৈছে ভেকু ভাওনাহে চলি আছে নেকি, কেৱল মাত্ৰ ছজনক গ্ৰেপ্তাৰ কৰিয়ে থমকিব নেকি APSC কেলেংকাৰীৰ সামগ্ৰিক তদন্ত প্ৰক্ৰিয়া, এই যে ৰাজপত্ৰিত বিষয়াসকলক গ্ৰেপ্তাৰৰ পৰা বিৰত থাকি যাবলৈ দিয়া হৈছে ঘৰলৈ কেৱল জেৰা চলায়ে কেইটামান মুহূৰ্ত, কাৰ ইমান অহেতুক দৰদ এই ৰাজপত্ৰিত বিষয়াসকললৈ বা কিয় এই অহেতুক দৰদ, কাৰ আশীৰ্বাদত পুষ্ট এইসকল ৰাজপত্ৰিত বিষয়া, সেয়া কিন্তু এতিয়াও ৰহস্যৰ আৱৰ্তত, সময়লৈ অপেক্ষা, সময়ে ক'ব প্ৰকৃতাৰ্থত কোন দিশলৈ যায় এই সামগ্ৰিক তদন্ত প্ৰক্ৰিয়া। কিন্তু সকলোৱে এটাই বিচাৰিছে যে উপযুক্ত শাস্তি লাভ কৰক এইসকল ৰাজপত্ৰিত বিষয়াই, কাৰণ তেওঁলোকে যোগ্যজনক বঞ্চিত কৰি বক্ৰপথেৰে চাকৰি লৈছিল আৰু শাসন চলাই গৈছিল সাধাৰণ জনতাৰ ওপৰত। গতিকে ভাবকচোন কেনেধৰণেৰে ৰাকেশ পালে সেই সময়ত কেলেংকাৰী সংঘটিত কৰিছিল বা এইসকল ব্যক্তিয়ে কেনেকৈ চাকৰি লাভ কৰিছিল।